Rajor Kola Honda Babe Hukobor, Karbi Paharot Kola here Hompet, Karbi Anglong Zilar, Ghan Pahari on Cholo Kurudongot, Notunko Eti Koila Honi Hompet Lapkuris, Puta Tobi Page. Yarpurbe Zilakon or Saitako Koila Honi Lapkuris, Puta Tobi Page. Yarieta Koila Honi Nibida Potan Kurise, Arosire, Aunt Tirita Koila Honi Nibida Koram Hor Homoponase, Ule Jukose Koiler Surang Beha Bontokori, Sorkar Etimote, Bitikota Paperazo, Hunger of Procreas, Aputu Porcolpona, Hatoplese. কৈছত আমা আৰম্ভ কৰিছিলে জৰিপ জৰিপখিনি হৈ গৈছে আমি 2 স্কোৱাৰ কিলোমিটাৰ জৰিপ কৰিছো এই এৰিয়াতে আৰু এইবাৰ আমি কৰিছো ড্ৰিলিং আৰম্ভ কৰিছো এটো আমাৰ প্ৰথম ড্ৰিলিং বৰহল আমি ইয়াত এতিয়া লৈকে প্ৰায় 59 মিটাৰ গৈছো এতিয়া 59 মিটাৰৰ পৰা আমাৰ ঠিক আমি যেটো আমাৰ ভাষাত আমি কওঁ যে কাৰ্বনিশিয়াস সেল আৰম্ভ হৈছে গতিকে আমি ইয়াত আমাৰ সম্ভাৱনাটো দেখা পাইছো যে আমি ইয়াৰ তললৈ গলে আমি কোলৰ যেটো আমাৰ আছে লেয়ার আছে আমাৰ হেতু পাবলে সক্ষম হম ইয়াৰ পৰা ৰাজ ধৰক আমাৰ চৰকাৰে পাব 40 শতাংশ আৰু অটোনমাস কাউন্সিলে 60 শতাংশ পাব আৰু আৰু ইয়াটো আমি এটো সাকসেসফুল হলে এই এরিয়াটো ডিজার্ভ দি পেলে আমি এই জিওলজিক্যাল রিপোর্ট আমাৰ ডিপার্টমেন্ট মাইন্স এন্ড মিনারেলসৰ জৰিয়তে আমি সিএমপিডিআই লৈ পঠিয়াম সিএমপিডিআই যেন বা মিনিষ্ট্রি অফ কোলো লৈ পঠিয়াব এইটো এরিয়াও তেতিয়া অকশনলৈ যাব পাৰিব আৰু এই সন্দৰ্ভত আৰু অধিক জনাব আমাৰ সাংবাদিক লিতুমণি নাথে আহি আহি উপস্থিত হলো কুলুডুঙৰ য'ত আচলতে খনিজ সম্পদ আমি পূৰ্বে কৈছোঁ যে খনিজ সম্পদে ভৰপূৰ হৈ থকা এই কুলুডুঙত আৰু কুলুডুঙত কেনেদৰে অভিযান চলিছে কয়লাৰ খনিজ সম্পদৰ যিদৰে অভিযান চলিছে আৰু এই অভিযানত আচলতে নেতৃত্ব দিয়া এগৰাকী ব্যক্তি আমাৰ লগত আছে আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ ভাল নামটো আৰু আপোনাৰ কেনেকুৱা পৰ্যায়ত ইয়াত বৰ্তমানলৈকে আপোনালোকে অভিযান চলাই আছে এই সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছোঁ প্ৰথমে আপোনাৰ নাম আচ্ছা নমস্কাৰ মোৰ নাম মনোজ গগৈ মই ছিনিয়ৰ জিঅ'লজিষ্ট ভূতত্ব আমাৰ খনিজ বিভাগৰ তো আমি ইয়াতে কয়লা অম্বেষণত আহিছোঁ আমি বৰ্তমান ড্ৰিলিং কৰি আছোঁ ইয়াতে আপোনালোকে দেখিছে আমাৰ ড্ৰিলিং মেচিন এইটো আৰু আমি আপোনাৰ এতিয়া বৰ্তমানলৈ 54 মিটাৰ অলৰেডি ড্ৰিলিং কৰিলোঁ আৰু তাতে কাৰ্বনিশিয়াস এতিয়া মিটাৰ আহিছে আমাৰ আমি খুব আশা কৰিছোঁ যে অতি সোনকালে আমি কয়লাৰ যিটো লেয়াৰ কয়লাৰ যিটো বেণ্ড আমি সেইটো এনকাউণ্টাৰ কৰিম পামগৈ তাৰমানে গতিকে ভাবিছোঁ আমি আশাবাদী আৰু 54 মিটাৰ যিহেতু আমি অলৰেডি গৈছোঁ ইয়াত বিভিন্ন ইয়াত ফৰ্মেশ্যনৰ ডিফিকাল্টি আছে কিন্তু তথাপিও আমি এইখিনি জয় কৰি পেলাই গৈ আছোঁ আমি এতিয়া বৰ্তমান 54 মিটাৰলৈকে গৈছোঁ ইয়াত কিমানমান ৱৰ্কাৰে কাম কৰি আছে আৰু কেতিয়াৰ পৰা কাম কৰি আছে আমাৰ ইয়াত বৰ্তমান 23 আছে 23 আছে আৰু তেওঁলোকে আপোনাৰ ইয়াত 31 তাৰিখৰ পৰা একজেক্টলি ড্ৰিলিং আৰম্ভ কৰিছিলে মাজতে বিহুৰ দুদিনমান অফ হৈছিলে বাকীখিনি আমাৰ কাম কৰি আছে ইয়াৰ পৰা আৰু ক'ত ক'ত কৰিছে ইয়াৰ পূৰ্বে পূৰ্বে ক'ৰবাত কৰিছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত ক'ত কৰা হ'ব হয় ইয়াতে আমি আগতে 1819ত তিনিটা বৰহল কৰিছিলোঁ তাতে আমি দুটাত ফৰ্মেশ্যন ডিফিকাল্টিৰ কাৰণে আমি টেকনিকেল ডিফিকাল্টিৰ কাৰণে আমি উঠাই দিব লগা হৈছিল যাবলৈ নাহিলোঁ এটাত গৈছিলোঁ তাত মাত্ৰ এফুটমান পাইছিলোঁ আমি ড্ৰিলিং হেৰি কৰোঁ গতিকে আমি আশা কৰিছোঁ ইয়াত আমি খুব সোনকালে আমি ছাকচেছ হ'ম কয়লা পাম নিশ্চয়কৈ আচলতে তেওঁৰ নেতৃত্বতে এইদৰে কয়লাৰ যি অনুসন্ধান এইদৰে অব্যাহত ৰাখিছে আৰু বিশেষকৈ মই কৈছোঁ যে তেওঁলোক আশাবাদী আচলতে মই পূৰ্বেও কৈছিলোঁ যে ৰাস্তাৰ পথে য'তে আমি বিচাৰোঁ ত'তে কয়লা পাইছিলোঁ আৰু সেইদৰে ইয়াতো অনুসন্ধান অব্যাহত ৰাখিছে আচলতে এয়া অনুসন্ধানৰ যি প্ৰক্ৰিয়া আচলতে যিসকল যান্ত্ৰিক যি যন্ত্ৰৰ লগত জড়িত যিসকল ব্যক্তি আছে সেই ব্যক্তিসকলে ইতিমধ্যে ইয়াত দিনে নিশাই এইদৰে তেওঁলোকে যি তদন্ত সেই তদন্ত প্ৰক্ৰিয়া চলাই গৈছে আৰু দেখা গৈছে যে যি ড্ৰিলিঙত তেওঁলোকে প্ৰায় কৈছে যে প্ৰায় তেওঁলোকে 70% তেওঁলোকৰ যি আশা সেই আশা সম্পূৰ্ণ হৈছে আৰু কিছু হয়তো দুই এদিনতে তেওঁলোকে সকলো ৰিপৰ্ট দিব পাৰিব কিমান পৰিমাণে তেওঁলোকে ইয়াত কয়লা আছে কিমান পৰিমাণৰ পোৱা গৈছে সকলো তথ্য তেওঁলোকে ইতিমধ্যে দাখিল কৰিব আৰু তেওঁলোকৰ যি আৰ্হি আচলতে ক'ত ক'ত কয়লা কিমান পোৱা যায় কেনেকৈ কিমান পৰিমাণৰ পোৱা যায় সেইবোৰ সকলো তথ্য ইতিমধ্যে ইয়াত যুগুত কৰিছে আৰু সেই যুগুতৰ মৰ্মে তেওঁলোকে মই দেখুৱাইছোঁ যে এইদৰে কয়লা উদ্ধাৰ হৈছে আচলতে এইদৰে কয়লা পোৱা
পোৱা গৈছে আৰু কয়লাৰ যি ভাঙি আচলতে কেনেকৈ আহে গুড়া হয় সেই সকলো তথ্য তেওঁলোকে ইতিমধ্যে লাভ কৰিছে আৰু সবিশেষ তথ্য তেওঁলোকে কিছু সময় পিছত দিয়াৰ কথা তেওঁ ব্যক্ত কৰিছে কিন্তু বৰ্তমানলৈকে আমি আমাৰ হাতত যি তথ্য আছে আচলতে সেই তথ্যৰ পৰা অনুমান কৰিব পৰা গৈছে যে প্ৰকৃততে যিহেতু তেওঁলোকে কয়লাৰ অনুসন্ধান অব্যাহত ৰাখিছে আৰু সেই অনুসন্ধান হয়তো আজি বা দুই তিনিদিনৰ ভিতৰত তেওঁলোকৰ যি অনুসন্ধান লিতুবাৰী নাথ আপোনাক ধন্যবাদ জনাইছোঁ।